ছাত্র ছাত্রীসকল, মই মৌসুমীয়ে তোমালোক সকলোকে জোনাক মৌসুমী চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ তোমালোক সকলো কুশলে আছা। ছাত্র ছাত্রীসকল, আজি আমি এই ভিডিঅ'টো তোমালোকৰ লগত আলোচনা কৰিম। এইবাৰ যিখিনি ষ্টুডেণ্টে বিএ ফাৰ্ষ্ট ছেমিষ্টাৰৰ ইকনমিক্স মেজৰ ল'ব বিচাৰিছা আৰু আমাৰলৈ তোমালোকৰ কিছুমান কমেণ্ট আহিছে, অৱশ্যে আমি এই ভিডিঅ'খিনি আগতেও দিছোঁ, কিন্তু তথাপিতো সেই একেখিনি কমেণ্টেই আহিছে কাৰণ হোৱাটছএপত যিটো নাম্বাৰ সেইটো অলৰেডি আমি পাব্লিছ কৰিছোঁ। গতিকে সেই নাম্বাৰটোত যিখিনি কমেণ্টছ আহিছে সেই কমেণ্টছবিলাকৰ ওপৰত বেছ কৰি পেলাই আজি মই এই ভিডিঅ'টো আকৌ লৈ আহিছোঁ। যিহেতু এই ভিডিঅ'টো মই যোৱাবাৰ যেতিয়া ফাৰ্ষ্ট ছেমিষ্টাৰ ষ্টুডেণ্ট আছিলে তেওঁলোকৰ কাৰণে আপলোড কৰিছিলোঁ, কিন্তু আজি আকৌ একেখিনি কথা তোমালোকক আৰু বিতংভাৱে বুজাবলৈ চেষ্টা কৰিছোঁ। ঠিক আছে, ভিডিঅ'টো শেষলৈকে চাই যাবা, মই ভাবোঁ তোমালোকৰ যথেষ্ট সুবিধা হ'ব। মই কুৱেশ্যনখিনি লিখি লৈছিলোঁ কাৰণ তোমালোকৰ কমেণ্টছবিলাক বহুত বেছি আছিলে। প্ৰথম কুৱেশ্যনটো হৈছিলে পাছকোৰ্ছ কি ল'লে সুবিধা হয়, কাৰণ এটা মেজৰ ছাবজেক্ট লাগিব, মেজৰ ছাবজেক্টৰ লগত তোমালোকৰ এটা কোৰ ছাবজেক্ট থাকিব, আৰু যিহেতু মেজৰ ছাবজেক্ট ইকনমিক্সৰ ভিডিঅ'ই মই দিওঁ, এতিয়া পাছ কোৰ্চটো তোমালোকে কি ল'বা, ইকনমিক্সৰ লগত পাছ কোৰ্চ কি ল'বা, এতিয়া চোৱা, যদিহে তোমালোকে ভৱিষ্যতে কোনোবা প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ম বুলি ভাবিছা, আৰু তেতিয়াহ'লে মই ভাবোঁ তোমালোকে হিষ্ট্ৰী বা পলিটিকেল ছায়েন্স যদি লৈ লোৱা তেতিয়া তোমালোকৰ ভাল হ'ব, যথেষ্ট ভাল হ'ব। অৱশ্যে জিঅ'গ্ৰাফিও ল'ব পাৰা, যদি সেই জিঅ'গ্ৰাফিৰ বেকগ্ৰাউণ্ড তোমালোকৰ নাথাকে, নহ'লে বহুত ষ্টুডেণ্টৰ জিঅ'গ্ৰাফিৰ বেকগ্ৰাউণ্ড নাথাকিব পাৰে, গতিকে যদি সেই জিঅ'গ্ৰাফিৰ বেকগ্ৰাউণ্ড নাই তোমালোকৰ, তেতিয়াহ'লে তোমালোকে হিষ্ট্ৰী নতুবা পলিটিকেল ছায়েন্স তোমালোকে লৈ ল'ব পাৰা, যথেষ্ট সহায় হ'ব। ইন ফিউচাৰত তোমালোকে যদি APSC UPSC বা অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰ অন্য কিছুমান প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ম বুলি ভাবিছা, তেতিয়াহ'লে তোমালোকে হিষ্ট্ৰী পলিটিকেল ছায়েন্স লৈ ল'ব পাৰা। নেক্সট কথাটো হৈছে যে যদি কোনোবা ষ্টুডেণ্টে ভাবিছে নাই যে মই মেজৰটো বেছিকৈ পঢ়িম, গতিকে মই মেজৰত বেছি সময় দিব লাগিব, গতিকে পাছ কোৰ্চত মই অলপমান কম সময় দিব বিচাৰোঁ যে অন্য ছাবজেক্টবিলাকতকৈ, ধৰা মই অকণমান কম পঢ়ি পেলাই মোক বহুত বেছি নম্বৰ পোৱা এটা ছাবজেক্ট লাগে, তাৰ কাৰণেও আচলতে ইমান বেছি শ্বৰ্টকাট তোমালোকে নোপোৱা, কাৰণ যেতিয়া চোৱা পৰীক্ষা তাত পাছ কৰিবলৈ হয় তেতিয়াহ'লে সকলো ছাবজেক্টটো আমি পঢ়িবই লাগিব। কিন্তু এনেধৰণৰ কমেণ্টটো যিহেতু মোলৈ আহিছে, গতিকে সেইকাৰণে মই কৈছোঁ যে কোনখিনি ছাবজেক্ট কম্পেৰিটিভলি অন্য ছাবজেক্টতকৈ আমি কনচেপচুৱেল বস্তু হয়, আমি পঢ়িলেই বুজি পাওঁ, বা আমাক যেতিয়া কলেজত পঢ়াব তেওঁলোকে ছাৰ বাইদেউসকলে আমাক পঢ়ালে আমি খুব ধুনীয়াকৈ সেই কথাখিনি বুজি পাম, আমাৰ কনচেপচুৱেল বস্তু হয়, গতিকে তাত বহুত বেছি মুখস্থ কৰি থাকিবলগীয়া কোনো কথা নাই। তেনেকুৱা ছাবজেক্ট যদি মই কওঁ তেতিয়াহ'লে এডুকেশ্যন ছাবজেক্টটো যথেষ্ট ভাল, তোমালোকৰ যদি কাৰোবাৰ এডুকেশ্যন বেকগ্ৰাউণ্ড আছে তেতিয়া তোমালোকে ল'ব পাৰা, ছ'চিয়লজি ছাবজেক্টটো তোমালোকে ল'ব পাৰা। আৰু লগতে নেক্সট কথাটো লজিক এণ্ড ফিলচফি আছে, গতিকে ফিলচফি তোমালোকে ল'ব পাৰা, গতিকে সেইটো কলেজত যিখিনি ছাবজেক্ট থাকিব সেইখিনিৰ ওপৰত বেছ কৰি ল'বা, কিন্তু হিষ্ট্ৰী আৰু পলিটিকেল ছায়েন্সো ইয়াৰ লগত তোমালোকে ইনক্লুড কৰিব পাৰা, কাৰণ এইখিনি ছাবজেক্টটো টান নহয়, পঢ়িলে তোমালোকৰ সুবিধা হ'ব। ঠিক আছে, আৰু যদি কোনোবাই ভাবিছে যে ইন ফিউচাৰ তোমালোকে ইকনমিক্সৰ এজ এ এছিষ্টেণ্ট প্ৰফেচাৰ বা এখন কলেজৰ প্ৰফেচাৰ হ'ম বুলি, তেতিয়াহ'লে মই ভাবোঁ তোমালোকে ইকনমিক্সৰ লগতে ষ্টেটিষ্টিক্স বা মেথমেটিক্সটো লৈ ল'লেও কোনো প্ৰব্লেম নহয়, কাৰণ ইন ফিউচাৰত যেতিয়া তোমালোকে নেট স্লেট পৰীক্ষা দিবলৈ ল'বা বা তেতিয়া তোমালোকৰ PhD লেভেললৈকে যাবা, তেতিয়াহ'লে তোমালোকৰ ইকনমেট্ৰিক্সটো পাই যাবা বা ইকনমিক্সৰ গোটেই টাৰ্মছখিনিৰ লগত তোমালোকৰ মেথছ এণ্ড ষ্টেটিষ্টিক্সৰ যদি পেপাৰখন থাকে তেতিয়াহ'লে ইন ফিউচাৰ তোমালোকৰ এই গোটেই মানে নেট স্লেট ক্লিয়াৰ কৰাটো যথেষ্ট পৰিমাণে সহায় কৰিব। ঠিক আছে, এইখিনি হৈছে পাছ কোৰ্চৰ ওপৰত। নেক্সট কুৱেশ্যন আছে, ইকনমিক্সত মেজৰ ল'বলৈ হ'লে মেথমেটিকেল বেকগ্ৰাউণ্ড হ'ব লাগিব নেকি? আচলতে মেথমেটিকেল বেকগ্ৰাউণ্ড হ'ব লাগিব নেকি বুলি কোনো কথা নাই, মেথমেটিকেল বেকগ্ৰাউণ্ড নহ'লেও ইকনমিক্স মেজৰ তোমালোকে ল'ব পাৰা, কিন্তু মেথমেটিকেল যদি বেকগ্ৰাউণ্ড থাকে তেতিয়া অৱশ্যে মেথছৰ পেপাৰ আৰু ষ্টেটিষ্টিক্সৰ পেপাৰখন সকলোৰে কাৰণে ইজি হৈ যায়, কিন্তু যি কি নহওক মেথছৰ বেকগ্ৰাউণ্ড যদি নাথাকেও তথাপিতো তোমালোকে ইকনমিক্সত মেজৰ ল'ব পাৰা, খুব ধুনীয়াকৈ এটা ভাল পাৰ্চেণ্টেজ লৈ পেলাই তোমালোকে ক্লিয়াৰ কৰিব পাৰা, অৰ্থাৎ ওলাই আহিব পাৰা, কোনো ধৰণৰ প্ৰব্লেম নাই ইয়াত মেথমেটিকেল বেকগ্ৰাউণ্ড বুলি কোনো কথা নাই। নেক্সটটো হৈছে ইংৰাজীত কিমান নম্বৰ পালে ইকনমিক্সত মেজৰ ল'ব পাৰে। আচলতে চোৱা, ইকনমিক্সত মেজৰ ল'বলৈ হ'লে ইংৰাজীত কিমান নম্বৰ পাব লাগে সেইটো সেইখন কলেজৰ ওপৰত ডিপেণ্ড কৰে। কিছুমান কলেজত 40% 14 মাৰ্কছ পালে ইংলিছত, অৰ্থাৎ 40 বা 45 পালেহে তোমালোকৰ ইকনমিক্সত মেজৰ ল'বলৈ, অৰ্থাৎ ইংলিছত 40 পৰা 50 মাৰ্কছ পালেহে, বা 40 কিছুমানত 40 দিয়ে কিছুমানত 45 দিয়ে, হয়নে? তে এইখিনি মাৰ্কছ পালেহে তোমালোকে ইকনমিক্সৰ মেজৰৰ কাৰণে ইলিজিবল হোৱা কিছুমান কলেজত। মই এইটো কোৱা নাই যে অসমত যিমানখিনি কলেজ আছে সকলো কলেজতে এইটো এপ্লাই নহয়, কিন্তু কিছুমান কলেজত এইখিনি এপ্লাই হয়। সেইটো তোমালোকে কেনেকৈ গম পাবা, যেতিয়া তুমি সেইখন কলেজৰ পৰা ফৰ্ম ফিল আনিবলৈ যাবা, ফৰ্ম আনিবলৈ যাওঁতে তোমাৰ ওচৰত এনেকুৱা সৰু এখন বুক দিব, প্ৰস্পেক্টাছ বুলি ক'ব, সেই প্ৰস্পেক্টাছখন
কোয়েশ্চনতে লিখা থাকিব যে ইকোনমিক্স মেজৰৰ কাৰণে ইমান ইংলিছত ইমানখিনি পাৰ্চেণ্টেজ লাগে বা এই ইকোনমিক্স মেজৰত ইমানখিনি সিট আছে। গতিকে সেইখিনি সম্পূৰ্ণৰূপে সেই প্ৰস্পেক্টাছখন খুব ধুনীয়াকৈ লিখা থাকিব। নেক্সট কথাটো হৈছে সকলো ষ্টুডেণ্টৰ বিশেষকৈ মোক বহুত ষ্টুডেণ্টৰ আটাইতকৈ মেক্সিমাম যদি মই হওঁ তেতিয়াহ'লে কোনটো কমেণ্ট আহিছে সেইটো হৈছে মিডিয়াম লৈ। মেম মিডিয়াম কি হ'ব, কাৰণ আমি হয়তো বহুত ষ্টুডেণ্ট আগতে অসমীয়া মাধ্যমত আছিলে, গতিকে এইবাৰ বি এড যদি তোমালোকে ইংৰাজী মাধ্যম ল'ম বুলি ভাবিছা তেতিয়াহ'লে কি হ'ব, বা প্ৰথম ছেমিষ্টাৰত মই অসমীয়াত দি ইংৰাজীত দি চাম নেকি, যদি ইংৰাজীত বেয়া হয় তেতিয়াহ'লে মই পিছত আকৌ অসমীয়াত দিবলৈ চেষ্টা কৰিম, এনেধৰণৰ কমেণ্ট আছে। কাৰণ প্ৰথমতে ভাবিছে যে প্ৰথমতে ইংৰাজীতে দি চাওঁ, যদি ইংৰাজীত বেয়া হয় তেতিয়াহ'লে আমি নেক্সট বছৰকেইটাত আমি আকৌ অসমীয়াত দিম, এনেকুৱা ছিষ্টেম আছে নে নাই। একদম আছে, এই ছিষ্টেমটো তোমালোকে ল'ব পাৰা। চোৱা, তোমালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰ দুখন পেপাৰ থাকিব, এখন হৈছে মাইক্ৰ' ইকনমিক্স আৰু আনটো হৈছে মেথমেটিকেল ইকনমিক্স। গতিকে তোমালোকে দুয়োখন পেপাৰ এখন অসমীয়াত এখন ইংৰাজীত দিব পাৰা, কোনো প্ৰব্লেম নাই। তাত খালি কি মন কৰিব লাগিব, যেতিয়া তোমালোকে পৰীক্ষা দিবা, পৰীক্ষা দিওঁতে পৰীক্ষাৰ তোমালোকৰ যোনখন আনচাৰ শ্বীট থাকিব, অৰ্থাৎ যোনখন তোমাৰ পৰীক্ষা বহি, সেই পৰীক্ষা বহীৰ ওপৰত মিডিয়াম বুলি লিখা থাকে, সেই মিডিয়ামটো তোমালোকে লিখিবা। যদি তুমি সেইদিনাখন পৰীক্ষা অসমীয়া মাধ্যমত দিয়া তেতিয়াহ'লে আছামিজ মিডিয়াম লিখিবা, যদি তুমি সেইদিনাখনৰ পৰীক্ষা ইংৰাজী মাধ্যমত দিয়া তেতিয়াহ'লে তাত তুমি ইংলিছ মিডিয়াম লিখিবা, তাত কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু ইকনমিক্সত ইংৰাজীটো যদি তোমালোকে লোৱা বহুত বেছি টান নোপোৱা, কাৰণ ৰেগুলাৰ যদি পঢ়ি যোৱা তেতিয়া ভাল হ'ব, কাৰণ ইয়াত বহুত বেছি গ্ৰামেটিকেল বস্তুখিনি নাই, কাৰণ কনচেপ্ট থিয়ৰী প্লাছ মেথমেটিকেল কিছুমান টাৰ্মছ আছে। গতিকে ইংৰাজী মাধ্যমতো যদি তোমালোকে দিয়া মই ভাবোঁ বহুত বেছি ভয় খাবলগীয়া ইয়াত একো নাই, কাৰণ বহুত ষ্টুডেণ্টে ভয় খাইছে। মই সেইকাৰণে সদায় এটাই চেষ্টা কৰিছোঁ, বিশেষকৈ তোমালোক এতিয়া নিউ কামাৰ হৈ আহিছা, গতিকে নিউ কামাৰ হৈ যিখিনি আহিবা সেইখিনি যাতে ভয় নোখোৱা, সেই ভয়টো যিদিনাই তোমালোকৰ মনৰ পৰা আঁতৰি যাব সেইদিনাখনৰ পৰাই তোমালোকে ইকনমিক্সত পঢ়ি ভাল পাবা, তোমালোকৰ ইণ্টাৰেষ্ট বাঢ়ি যাব আৰু সকলোৱে এটা ভাল মাৰ্কছ লৈ পাছ কৰি ওলাই যাব। আৰু আমাৰ চেষ্টা সদায় এটাই আছে যে আমি ষ্টুডেণ্টক ইকনমিক্সটো এটা ইজি ৱেত তোমালোকৰ মাজলৈ লৈ যাওঁ, যিখিনি ভয় হৈ থাকে সেই ভয়টো যাতে নোহোৱা হৈ কৰি দিব পাৰোঁ, মেথমেটিক্সৰ পেপাৰখনৰ যিটো ভয় সেইটো যাতে নোহোৱা কৰিব পাৰোঁ, ইংৰাজীৰ প্ৰতি যিটো ভয় সেই ভয়টো যাতে নোহোৱা কৰিব পাৰোঁ। এইখিনিয়ে আচলতে আমাৰ মেইন উদ্দেশ্য। মই ভাবোঁ তোমালোকে ইংৰাজীত ল'লেও কোনো ধৰণৰ প্ৰব্লেম নোপোৱা আৰু আমি যিমান পাৰোঁ সিমান তোমালোকক এই ছেমিষ্টাৰটোত সহায় কৰি যাম, ঠিক আছে। নেক্সটটো হৈছে যদি ইকনমিক্সটো ফোর্থ সাবজেক্ট হয় তেতিয়াহলে মেজৰ ল'ব পাৰিম, নেপাৰিবা, অবভিয়াছলি পাৰিবা, ফোর্থ সাবজেক্ট হ'লেও মেজৰ ল'ব পাৰিবা, তাতো এটা কণ্ডিশ্যন আছে। কিছুমান কলেজত ইকনমিক্সত মেজৰ ল'বলৈ হ'লে তাত এটা মাৰ্কছ ডিটাৰমাইন কৰি দিব পাৰে, গতিকে সেই মাৰ্কছটোৰ ভিতৰত যদি তুমি সেই মাৰ্কছটো নোপোৱা ফাইনেল এক্সামিনেশ্যনত তোমাৰ মাৰ্কছটো সেইটো নহয় তেতিয়াহ'লে কিন্তু তুমি ইকনমিক্সত মেজৰ ল'ব নোৱাৰিবা ফোর্থ সাবজেক্ট হ'লেও। ধৰি লৈছোঁ এখন কলেজত ধৰি দিছে যে মেজৰত 50% হ'লেহে বা মেজৰত 60% হ'লেহে সেই কলেজ পাৰ্টিকুলাৰ কলেজখনত মেজৰ ল'ব পাৰিব, যদি ধৰি লৈছোঁ 60%, ঠিক আছে। মই এইটো মই নিজে ধৰি লৈছোঁ, কোনো কলেজক মই নাম মেনশ্যন কৰা নাই বা সেইটো কোৱা নাই, ধৰি লৈছোঁ কলেজখনত 60 মাৰ্কছ ধৰিছে যে এইখন কলেজত ইকনমিক্সত মেজৰ ল'বলৈ হ'লে ইকনমিক্সত হায়াৰ ছেকেণ্ডেৰী 60 পাব লাগিব। যদি তুমি কিবা কাৰণত 58, 55, 52 যদি পোৱা তেতিয়াহ'লে হয়তো তুমি সেই কলেজখনৰ কাৰণত ইকনমিক্স পঢ়িবৰ কাৰণে বা ইকনমিক্সত মেজৰ ল'বৰ কাৰণে ইলিজিবল নোহোৱা। অৱশ্যে সেইখিনি কলেজভেদে বেলেগ বেলেগ হ'ব পাৰে, মই জাষ্ট 62 এজ এ ফিগাৰ হিচাপে ধৰি দিছোঁ, গতিকে তোমালোকে সেইটো ভয় খাব নালাগে যে 60 নহয় গতিকে মই নুপুৰাম নেকি মেজৰ ইকনমিক্স, সেইটো তোমালোকে একেবাৰেই নাভাবিবা। গতিকে সেইখন প্ৰস্পেক্টাছখনত তাত লিখা থাকিব, যদিহে কলেজত তেনেকুৱা কিবা ৰুল আছে তেতিয়া তোমালোকে হ'ব, আৰু যদি ৰুল নাই তেতিয়াহ'লে তোমালোকে নিশ্চয় এপ্লাই কৰিব পাৰিবা। যদিহে কম যোনটো আমাৰ এণ্ট্ৰেঞ্চ পৰীক্ষা হয়, কমন এণ্ট্ৰেঞ্চ পৰীক্ষা, কিন্তু তাত কিন্তু তোমালোকৰ ভাল পাৰফৰ্মেঞ্চ হ'ব লাগিব, কাৰণ এণ্ট্ৰেঞ্চ পৰীক্ষাৰ মাৰ্কছটোৰ ওপৰত বহুত পৰিমাণে ডিপেণ্ড কৰে তুমি সেই কলেজখনত ছিট পাবা নে নোপোৱা, কাৰণ মেক্সিমাম কলেজত আজিকালি এণ্ট্ৰেঞ্চ পৰীক্ষা পাতিবলৈ লৈছে, গতিকে সেইখিনি গুৰুত্ব দিবা, কোনখন কলেজত এণ্ট্ৰেঞ্চ পাতে নাপাতে সেইখিনি ভালদৰে চাই ল'বা, ঠিক আছে। নেক্সট কথাটো ইকনমিক্সত মেজৰ ল'লে ভৱিষ্যতে কি সুবিধা হয়, অভিয়াছলি ইকনমিক্সৰ এটা মানে অৰ্থনীতি ন, গতিকে সেই অৰ্থনীতি বুলি ক'লে আমি তিনিটা ক্ষেত্ৰ পঢ়িব লাগিব, আমি অসমৰ অৰ্থনীতি পঢ়িবলৈ পাম, ভাৰতবৰ্ষৰ অৰ্থনীতি পঢ়িবলৈ পাম, আৰু ৱৰ্ল্ডত যিখিনি হৈ আছে ইণ্টাৰনেশ্যনেল মাৰ্কেটত এই গোটেই বস্তুখিনি আমি পঢ়িবলৈ পাম, তোমালোকৰ এই ছটা ছেমিষ্টাৰত এই গোটেই বস্তুখিনি কভাৰ কৰি লৈ যাব, বুজি পাইছা। গতিকে সেই ইকনমিক্স ছাবজেক্টটো তুমি যদি ভৱিষ্যতে বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ব বিচাৰা, APSC UPSCৰ দৰে পৰীক্ষা দিব বিচাৰা,
তেতিয়াহলে তোমালোকে ইকনমিক্সটো এজ এ ছাবজেক্ট হিচাপে পাবা। তুমি প্ৰিলিমিনাৰী ষ্টেজত পাবা, মেইনছত পাবা, ভাইবাত পাবা, গতিকে গোটেইকেইটা ষ্টেজত তুমি ইকনমিক্সক এজ এ ছাবজেক্ট হিচাপে পাই যাবা, জেনেৰেল ষ্টাডিজত। প্লাছ অন্য যিখিনি ধৰণৰ অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰ পৰীক্ষা হয় সেই পৰীক্ষাবিলাকতো ইকনমিক্সৰ ওপৰত যথেষ্টখিনি কুৱেশ্যন অহা দেখা যায়। আৰু এনেকুৱা কিছুমান পৰীক্ষা অসম চৰকাৰে আৰু বা কেন্দ্ৰীয় চৰকাৰে পাতে যিখিনি পৰীক্ষাৰ কাৰণে অকল ইকনমিক্স মেজৰ বা তেনেকুৱা ধৰণৰ অকল ইকনমিক্স বুলি নহয় ইকনমিক্সৰ মেজৰটো বহুত বিচাৰে। বিশেষকৈ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত এনেকুৱা কিছুমান পৰীক্ষা আছে যিখিনিত ইকনমিক্স মেজৰ বিচাৰে। ষ্টেটিষ্টিক্সেল ডিপাৰ্টমেণ্টত এনেকুৱা কিছুমান পৰীক্ষা আছে যিখিনিত ইকনমিক্স, ষ্টেটিষ্টিক্স, মেথমেটিক্সৰ মেজৰ বিচাৰে। গতিকে সেইখিনিত এপ্লাই কৰিবলৈ হ'লে অভাৰঅল যিমানখিনি ষ্টুডেণ্টে পঢ়িবলৈ মেজৰ পঢ়িবলৈ যায় সকলোৰে কাৰণে নহয়, কিন্তু যিখিনিয়ে ধৰা সেই ছাবজেক্টটো থাকে হয়তো তেওঁ ইকনমিক্স, ষ্টেটিষ্টিক্স, মেথমেটিক্স এই বিষয়খিনি থাকে, তেতিয়াহ'লে তেওঁ সেই ছাবজেক্ট পষ্টটোৰ কাৰণে এপ্লাই কৰিবলৈ সুবিধা হয়। ঠিক তেনেধৰণে চি ডি পি অ' বহুতখিনি পোষ্ট আছে যিখিনি পোষ্টৰ কাৰণে তোমালোকৰ ইকনমিক্স মেজৰ বিচাৰে। গতিকে সেইটো তোমালোকৰ এটা ডাঙৰ এডভান্টেজ। এ পি এছ চি আণ্ডাৰতে অসম চৰকাৰ তেনেকুৱা বহুত কিছুমান পোষ্ট ওলাই থাকে যিখিনি পোষ্টত সদায় ইকনমিক্স মেজৰ বিচাৰে। অকল ইকনমিক্স নহয়, ইকনমিক্সৰ লগতে অন্য কিছুমান ছাবজেক্টো বিচাৰে, কিন্তু অভাৰঅল গোটেইখিনি ডিগ্ৰী নিবিচাৰে। বুজি পাইছা মই সেইটো ক'ব বিচাৰিছোঁ। গতিকে এইখিনি হৈছে বহুত ডাঙৰ এটা এডভান্টেজ। অন্য ধৰণৰ কেন্দ্ৰীয় চৰকাৰো তেনেকুৱা চাকৰি আছে যিখিনিত ইকনমিক্স মেজৰ বিচাৰে। গতিকে এইখিনিৰ পৰা তোমালোকে যথেষ্টখিনি এডভান্টেজ ল'ব পাৰিবা। বস্তুটো অকণমান বেছি টান হয়, কিন্তু টান মানে মেজৰ যদি লোৱা তোমালোকে সকলো ছাবজেক্টতে টান পাবা। তুমি কি অসমীয়া, কি পলিটিকেল ছায়েন্স, কি হিষ্ট্ৰী, কি ইকনমিক্স, কি লজিক এণ্ড ফিলচফি, যি ছাবজেক্টেই নোলোৱা তোমালোকৰ পেপাৰ সমানেই লাগিব, পঢ়িব সমানেই লাগিব। বুজি পাইছা? গতিকে কোনো ছাবজেক্ট ইজি বা টান বুলি নহয়, আমি ৰেগুলাৰ যদি পঢ়ি যাওঁ সকলো ছাবজেক্টেই আমাৰ কাৰণে ইজি হৈ পৰিব। গতিকে ইয়াত কোনো এটা ছাবজেক্ট কেতিয়াও ইজি বুলি নাভাবিবা আৰু কোনো এটা ছাবজেক্টক বহুত বেছি টান বুলি নাভাবিবা। এইখিনিয়ে আছিলে মোৰ আজি অভাৰঅল ক'বলৈ তোমালোকৰ ওপৰত। মই ভাবোঁ আজি এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকৰ গোটেইখিনি কনফিউজ দূৰ হৈছে যিখিনি তোমালোকে আমাক সুধি আছিলা, ঠিক আছে? আৰু যদি কেতিয়াবা কোনোবা শুনিতে এতিয়াও ইকনমিক্সত ভয় কৰি আছা বা ইকনমিক্স নোৱাৰোঁ বুলি ভাবিছা, তেতিয়াহ'লে সেই ভয়টো আজিৰ পৰাই তুমি মনৰ পৰা উলিয়াই দিয়া আৰু সকলোৰে ভাল হ'ব। মই ভাবোঁ ইকনমিক্স মেজৰ ল'লেও তোমালোকে এটা ভাল পাৰ্চেণ্টেজ লৈ ওলাই আহিব পাৰিবা। মই ভাবোঁ অন্য ছাবজেক্টতকৈ তোমালোকে ইকনমিক্সত বেছিহে নম্বৰ পাবা, কাৰণ ইয়াত মেথমেটিক্সৰ আৰু ষ্টেটিষ্টিক্সৰ বা অন্য যিখিনি ইকনমিক্সৰ কুৱেশ্যন সেইখিনি কিছুমান ডায়াগ্ৰাম বেছ, থিয়ৰি বেছ কুৱেশ্যন আছে যিখিনিত আমি বহুত মাৰ্কছ স্ক'ৰ কৰিব পাৰোঁ। গতিকে এইটো আমাৰ কাৰণে এটা ডাঙৰ এডভান্টেজ হয় মাৰ্কছ স্ক'ৰ কৰাৰ কাৰণে। আই হোপ সকলোৱে ভিডিঅ'টো বুজি পাইছা। যদি ভিডিঅ'খিনি ভাল লাগে তেতিয়াহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'খিনি চাব পাৰে। আৰু যদি তোমালোক মোৰ চেনেলত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থবা যাতে আমি দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন তোমালোকে পাই থাকা। আৰু যদি আমাৰ ছাবস্ক্ৰিপশ্যন কোৰ্ছত জইন হ'ব বিচাৰিছা তেতিয়াহ'লে তলত থকা হোৱাটছআপ নাম্বাৰত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।